পুনৰ অকাল মৃত্যু অসম গৌৰৱৰ বচাব নোৱাৰিলে অসম গৌৰৱক বন বিভাগৰ চৰম হেমাহিৰ বাবেই মৃত্যু গঢ়ুৰ পাঁচদিনেই সংবাদ শিৰোনাম দখল কৰি আহিছে এটা গড়ে হয়তো গমেই পাইছে গোলাঘাটত মুক্তভাৱে বিচৰণ কৰা গড়টোৰ কথাই কৈছো বিশ্ববিখ্যাত অসমৰ এই আপুৰুগীয়া সম্পদ গড়টোৰ মৃত্যুৰ বাবে দায়ী কোন বিগত পাঁচদিনে মুক্তভাৱে বিচৰণ কৰা গড়টোক ৰুধিবলৈ বন বিভাগে কোনো ব্যৱস্থা নললে কেৱল মাত্ৰ 144 ধাৰা জাৰি কৰি এই দায়িত্ব সামৰিলে বন বিভাগে সহায় নকৰিলে গোলাঘাট আৰক্ষীয়েও সোমবাৰে বিধায়ক মৃণাল শইকীয়াই টুইটযোগে উদঙাই দিছিল গোলাঘাট আৰক্ষীৰ নমুনা অৱশ্যে শইকীয়াৰ টুইটৰ পাছত তদন্তৰ আশ্বাস মুখ্যমন্ত্ৰীৰ বন বিভাগ আৰু জিলা প্ৰশাসনৰ চৰম হেমাহিৰ বাবেই কৰুণ মৃত্যুক সাৱটি ল'লে গড়টোৱে নিশ্চয় গড়টো উৎপত্তি হল যেন বাচি আছেন জানিছো চিকিৎসকসকল যদি আহিলেহেঁতেন তেতিয়া নিশ্চয় গড়টো উৎপত্তি হলহেঁতেন এনেকৈ ধৰক ৰুই দিছে আকৌ ইফালে সিফালে চাইছে কৰি দিছে তেতিয়াই গম পাইছোঁ যে গড়জনী কিবা এটা হ'ব মানে মৰাৰ আপোনাৰ তাৰ চাঞ্চ এটা লৈ দিলে তাৰমানে পানী অভাৱ আৰু তাইৰ খাদ্য অভাৱ হৈছে যদি মৰিব পাছত সুধিছোঁ ফাৰ্ষ্ট মানে বোলে ডাক্তৰ আহিব তেনেকৈ কৈছে ক'ত ডাক্তৰ আহিব ৰাতি 10:00-9:00 বাজি গ'ল ডাক্তৰ নাই এতিয়া মৰা গড়জনী কি ফেটিস্কোপডাল লগাইছে এতিয়া লগাওঁতে কি কৈছে বোলে এইবিলাক কেমেৰা নামাৰিব বোলে ফটো নামাৰিব টৰ্চ নামাৰিবলৈ নিদিয়ে কথা সিমানেই নাই আপোনাৰ গড়টো মৰি গ'ল গড়টো মৰাৰ পিছত ফেটিস্কোপডাল লগাইছে সেইটো চব আপোনাৰ ক'বলৈ কি আছে সিমানেই কণ্ডিশ্যনটো চাই আমি তেতিয়া ডেট ডিক্লেয়াৰ কৰিলোঁ তাত কেইটা বজাত মানে এনেই ডেট হৈছে বুলি গম পাইছে মোটামুটি 1 ঘণ্টামান আগত হৈছে যেন পাইছোঁ আনুমানিক ইঞ্জুৰি এটা দেখা পোৱা গৈছে তাৰ গাত ফটো এটা পাইছোঁ মই তাতে দেখা পোৱা গৈছে যে ইঞ্জুৰি এটা আছে আৰু লগতে এইকেইদিন সি যিহেতু য'তে ত'তে ঘূৰি ফুৰিছিলে এটা কেপচাৰ মায়'পেথী বুলি এটা প্ৰব্লেম থাকে এনিমেলবিলাকত হয় যেতিয়া ষ্ট্ৰেছটো বেছি হৈ যায় বা আপোনাৰ ধৰক ইটো বেছি হৈ যায় আপোনাৰ কি কয় এনেক্সাইটিটো বেছি হয় তেতিয়া বেছি আপোনাৰ লেক্টিক এচিড ফৰ্ম হৈ যায় মাছলবিলাকত সেইটো কাৰণে হাৰ্ট এটেক হ'ব পাৰে নৰ্মেলি এনিমেলটোক ড্ৰাইভ কৰিবলৈ চেষ্টা কৰা হয় কাজিৰঙাৰ বুলি আজি 2:30 লেটাৰ পাইছোঁ গোটেই লজিষ্টিক আহিছে লজিষ্টিকটো যিহেতু ইয়াতে নাথাকে চব যুৱত থাকে যুৱৰ পৰা লজিষ্টিক এটা আহি পাইছে লজিষ্টিক এটা লগতে আমি আহিছিলোঁ কাৰণ সেইবিলাক বস্তু লাগিব তেতিয়া আমি ৰাইনটোক ই কৰিম এতিয়া অলপ আগতে আজি পাঁচদিন হ'ল ঘৰতে ঘূৰি ফুৰিছে চাৰিদিন ধৰি তাৰ আগতে ঘূৰি ফুৰিছে আপোনালোকে আজি 8:30 বজাত লেটাৰ পাইছে তাৰ আগতে গোলাঘাট বন বিভাগ বা গোলাঘাট প্ৰশাসনে কোনো ধৰণৰ আপোনালোকৰ লগত যোগাযোগ কৰা নাছিল যেতিয়া এটা গড় ওলাই আহে কাজিৰঙা নেশ্যনেল পাৰ্কৰ পৰা তেতিয়া এই গড়টো যেতিয়া ওলাই আহিল তাৰ এটা ৰুট আছে ৰুটটো মেপিং হৈ থাকে আৰু লগতে কি কৰে যে তাক ড্ৰাইভ বেক কৰিব চেষ্টা কৰে মানে যোনটো এৰিয়াত সোমাব তাৰ পৰা প্ৰথমেতো কাৰণ চাওক ট্ৰেংকুলাইজেশ্যন এনেষ্টেচিয়া দিয়া এটা এনিমেলক এনেষ্টেচিয়া দিয়াত বহুত প্ৰিকশ্যন লাগে নেচাৰ লাগে কাৰণ আমি এইটো কাম কৰি থাকোঁ শিৱসাগৰত যেতিয়া গড় সোমাইছিলে তেতিয়া আমি 4 ঘণ্টাৰ ভিতৰত 2টা গড় ধৰিলোঁ ধৰি আৰু আমি পঠালোঁ তাক কিন্তু ঘটনাটো হয় যে এনেকুৱা চিচুৱেশ্যনত য'ত মানুহ হেবিটেশ্যনৰ মাজত সোমাইছে মষ্টলি ইয়াৰ পৰা 23 কিলোমিটাৰ আছিলে 23 কিলোমিটাৰ ড্ৰাইভ এটা ইজি ড্ৰাইভ সেইটো ড্ৰাইভ দিয়াৰ চেষ্টাত আছিলে যিহেতু DFO নিজেও ইঞ্জিয়ৰ হৈছে এইটো আৰু DFO নিজৰ হাত ভাঙিছে তেওঁ এতিয়া হস্পিটেলত আছে হাৰ্টবিটটো চেক কৰিব লাগিব ডেট ডিক্লেয়াৰ কৰিলে তাৰপিছত হাৰ্টবিটটো ডিক্লেয়াৰ দিয়া হ'ল যে ডেটটো হ'ল ডেট কিমান ডেট আন্দাজ মতে 1 ঘণ্টামান হৈছে 1 ঘণ্টামান হৈছে ডেট হৈছে
হার্টবিটর কথা মানে হার্টবিট চেক করে আছিল, উঠি কলে যে হার্টবিট পিছনে কলে নালে সিলিন্ডার লোক হার্টবিট নাই। পোস্টমর্টম তো কালি রাতেপা, কারণ দিনের ভাগতে পোস্টমর্টম করা হয়, রাতে পোস্টমর্টম করা না। মুক্তভাবে বিচরণ করা গড়টো ট্র্যাঙ্কুলাইজ করব নোৱাৰা কার্যই প্রমাণ করে বন বিভাগের কামর প্রকৃত স্বরূপ। এই ঘটনায় রাজ্যজুড়ি তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে। গোলাঘাটের বিকাশৰ সহযোগত অভিজিৎ দুৱৰাৰ ৰিপৰ্ট, আসাম টকছ।